অসমত অব্যাহত আছে অৰুণাচলী সুৰাৰ ৰমৰমীয়া বেহা। মৰাণত পুনৰ বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰাসহ ট্ৰাক জব্দ। আছু আৰু আটাচুৰ মৰাণ আঞ্চলিক সমিতিৰ তৎপৰতাত জব্দ 1000 কাৰ্টন সুৰা। অৰুণাচলৰ বান্দৰদেৱাৰ পৰা অনা অৰুণাচলী সুৰাখিনিৰ মূল্য প্ৰায় 12,00,000 টকা। মৰাণ আৰক্ষী থানাৰ সন্মুখতে সংগঠন দুটাই জব্দ কৰে সুৰাভৰ্তি ট্ৰাকখন। উল্লেখ্য, অৰুণাচলৰ বান্দৰদেৱাৰ পৰা অসমৰ মাজেৰে অৰুণাচলৰে নাম চাইলৈ নিবলৈ অনুজ্ঞাপত্ৰ থকা অৰুণাচলী সুৰা এক অসাধু চক্ৰই অসমৰ বিভিন্ন প্ৰান্তলৈ চোৰাং সৰবৰাহ অব্যাহত ৰাখিছে। তাৎপৰ্যপূৰ্ণ যে যোৱা 24 জুলাইত বান্দৰদেৱাৰ পৰা শিৱসাগৰ অভিমুখী 12,50,000 টকাৰ অৰুণাচলী সুৰাসহ এখন ট্ৰাক মৰাণত আৰক্ষী আৰু আবকাৰী বিভাগে জব্দ কৰিছিল। যোৱা নিশা অৰুণাচলী সুৰাভৰ্তি AS09C4705 নম্বৰৰ ট্ৰাকখন গন্তব্যস্থান নামচাইৰ পৰিৱৰ্তে মৰাণৰ দিশে আহি থকাৰ তথ্য লাভ কৰি আছু আৰু আটাচুৰ একাংশ সদস্যই মৰাণ আৰক্ষী থানাৰ সন্মুখতে ট্ৰাকখন জব্দ কৰি আৰক্ষীক চমজাই দিয়ে। এই সন্দৰ্ভত আছুৰ মৰাণ আঞ্চলিক সমিতিয়ে মৰাণ আৰক্ষী থানাত এখন এজাহাৰো দাখিল কৰিছে। অৰুণাচলৰ নাহৰলগুণস্থিত ইউনাইটেড ব্ৰাদাৰ্ছ ডিষ্টিলাৰীছ প্ৰাইভেট লিমিটেড নামৰ এটা প্ৰতিষ্ঠানত প্ৰস্তুত কৰা সুৰাখিনিৰ মূল্য প্ৰায় 12,00,000 টকা বুলি জানিব পৰা গৈছে। পাছত ডিব্ৰুগড় আবকাৰী বিভাগৰ বিষয়া মৰাণত উপস্থিত হৈ ট্ৰাকখন নিজৰ জিম্মাত লয়। আটক কৰে ট্ৰাকখনৰ চালক মহেশ পাচাৰীক। একচুৱেলি আমি দুদিনমান আগতে আৰু এখন গাড়ী অৰুণাচলৰ বান্দৰদৰ পৰা আহি আছিলে। সেইখন গাড়ীও নামচাই যাব লগা আছিলে, কিন্তু তেওঁলোকে নিজৰ মানে ৰুটটো ভাইলেট কৰি পেলাই তেওঁলোক শিৱসাগৰৰ পিনে গৈ আছিলে। আমি সেইখন ধৰিছিলোঁ আৰু সেইখন আমি জুডিচিয়াৰীলৈ ফৰৱাৰ্ড কৰিছোঁ। আৰু ৰিচেণ্টলি আৰু এতিয়া আমি যিখন আমাৰ আবকাৰী চোৰাংচোৱা চক্ৰ আছে ন, আবকাৰী চোৰাংচোৱা চক্ৰৰ পৰা আমি তথ্য পাইছিলোঁ যে এই নম্বৰৰ গাড়ী এখন বান্দৰদৰ পৰা আকৌ এখন আহি আছে, সেইখনো শিৱসাগৰ অভিমুখে যাব আৰু তেওঁলোকে নিজৰ ৰুটটো ভাইলেট কৰি পেলাই যাব। গতিকে আমি সেই তথ্যৰ মানে পমছি দি আমি ধেমাজিৰ কলাজানত আমি গাড়ীখনৰ কাৰণে ৰৈছিলোঁ, কিন্তু দুৰ্ভাগ্যক্ৰমে আমি গাড়ীখন আমি ট্ৰেছ কৰিব নোৱাৰিলোঁ। কিন্তু আমাৰ টাই আহোম ছাত্ৰ সন্থা আৰু আছু মৰাণ আঞ্চলিকৰ সহযোগত আমি গাড়ীখন কৰায়ত্ব কৰিবলৈ সক্ষম। আজি আমি মৰাণ আঞ্চলিক ছাত্ৰ সন্থাই যে গোপন সূত্ৰ পম খেতি অৰুণাচলৰ বান্দৰদেৱাৰ পৰা কাগজ পত্ৰবিহীন সুৰাভৰ্তি এখন AS09C4705 নম্বৰ এখন সুৰাভৰ্তি তাক আমি মৰাণ থানাৰ সন্মুখত আমি জব্দ কৰোঁ। আৰু জব্দ কৰাৰ পৰৱৰ্তী পৰ্যায়ত আমি মৰাণ থানাৰ সন্মানীয় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহোদয়কে ধৰি আমি আৰক্ষী থানাক আমি চমজাই দিওঁ। মৰাণ আৰক্ষী থানাক আমি লিখিতভাৱে মৰাণ আঞ্চলিক ছাত্ৰ সন্থাই অভিযোগ দাখিল কৰিছোঁ। এই বস্তুটো আমি সম্পূৰ্ণৰূপে বন্ধ কৰিবলৈ আমি আবকাৰী বিভাগকো আমি দাবী জনাইছোঁ। আবকাৰী বিভাগৰ লগত আমি মৰাণ আৰক্ষী প্ৰশাসনকো আমি দাবী জনাইছোঁ। আৰু এই বস্তুটো বিশেষকৈ মানে এতিয়া আমি গম পোৱা মতে এইটো বান্দৰদোৱাৰ পৰা আহি আছিলে, এতিয়া ড্ৰাইভাৰজনৰ সূত্ৰে গম পোৱা মতে, কিন্তু এই বস্তুটো অতি শীঘ্ৰে এই বস্তুটো বন্ধ কৰিব লাগে।